হেল্ল' এভৰিৱান, আজি মই আপোনালোকক এটা ক্ৰীম কেক বনোৱা অকণমান ৰেচিপি এটা দেখুৱাম। বহুত ভালকৈ নাজানো তথাপি অলপ দেখুৱাম। এইটো হ'ল হুইপ ক্ৰীম লৈছোঁ ক্ৰীম কেক বনাবলৈ, আৰু ব্লগটো এতিয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ। মই ভানু, মোৰ চেনেল ভানু ব্লগছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া ক্ৰীমখিনি এনেকৈ মেচিন দি ফেটি লৈছোঁ। তাৰপিছত আৰু কি কি কৰোঁ আপোনালোকক দেখুৱাওঁ। ব্লগটো সম্পূৰ্ণকৈ চাব, তেতিয়াহে গম পাব কেনেকৈ মই কেকটো বনাইছোঁ। আপোনালোকক দেখুৱাই গৈ থাকিম। এয়া দেখিছে নহয়, কেকটো প্ৰথমতে ক্ৰীম কেক বনাম বুলি ভবা নাছিলোঁ, সেইকাৰণে ওপৰত অকণমান তিল দি দিছিলোঁ। তাৰপাছত এয়া এতিয়া এনেকৈ কাটি লৈছোঁ। যিহেতু কেকটো অলপ ডাঙৰেই হ'ল, সেইবাবে তিনিটা লেয়াৰ কৰিছোঁ। বহুদিন বনোৱা নাই, এক বছৰে হৈ গ'ল বনোৱা। কেক শিকাও বাৰু, কেক শিকাওঁতে বহুত বনালোঁ, তাৰপিছতে মই বনোৱাই নাই বহুদিন। আৰু আজি আকৌ বনাবলৈ লৈছোঁ। আৰু কেলৈ বনাবলৈ লৈছোঁ আপোনালোকে গম পাইছে থাম্বনেইল দেখি। তেতিয়াহ'লে বনোৱাটো আগত চাই লওক, তাৰপিছত আপোনালোকক দেখাই আছোঁ। আৰু এয়া চেনিপানী, চেনিপানী বনাই অকণমান তিয়াই লৈছোঁ, তাৰপিছতে এনেকৈ ক্ৰীমখিনি লগাই দিছোঁ। আপোনালোকে এনেকৈ বনাব পাৰে, একদম ইজি প্ৰচেছ হয়। এনেকৈ বনাই চাবচোন, খাই ভাল লাগিব। ঘৰতে যেনেকৈ পাৰে তেনেকৈ বনাব লাগে, কাৰণ ঘৰত বনোৱা কেকটো এটা মজাই বেলেগ নহয় জানো। আৰু বনাই যে খুৱাব পাৰি সকলোকে, সেইটো বহুত বেছি ভাল লাগে। মই পিছে বহুত ভাল পাওঁ কিবা এটা বনাই বেলেগক খুৱাবলৈ। আৰু কিবা এটা অকেজন লৈ যেতিয়া বনোৱা হয় সঁচাকৈ খুব ভাল লাগে। নিজে হাতেদি যেতিয়া বনাই খোৱা হয় পৰিয়ালৰ মানুহক নহয় জানো। এয়া চাওকচোন বনাইছোঁ, এনেকৈ ভালকৈ মিলাব নোৱাৰোঁ কাৰণ বহুদিন নবনালে হাতখন কঁপে। এতিয়া লাহে লাহে বনাই আছোঁ, সেইবাবে মোৰ অলপ সময় লাগিছে, কাৰণ নবনালে মানে সেয়া মই কৈছোঁৱে নহয় হাতখন কঁপি যায়। সেইবাবে লাহে ধীৰে বস্তুটো বনাই আছোঁ। আৰু মনে স্কুল গৈছে, আহিলে তাৰ পূৰা ফূৰ্তি লাগিব। আৰু মই কালাৰ ইউজ কৰা নাই, কাৰণ কালাৰটো আনিলে কি হয়, আগতে আনিছিলোঁ এটা দুটা কেক বনাওঁ, পিছত এনেই থাকি যায় আৰু পিছত পেলনি গুচি যায়। সেইবাবে কালাৰ নোহোৱাকৈ আজি বোলো কেক এটা বনাই চাওঁচোন। আৰু মোৰ এই ৰেচিপি কি আছে খুলিছা? এই অনুমান খোৱা কথাই চিন্তা তাৰ মনৰে মোৰ ফালৰ পৰা দেই। পিন্ধি চাই আনকচোন। এল হ'ম, বাবাৰ জুখি চাইছো মই, হৈ যাব।